হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? আপোনালোকৰ খবৰ ভাল নিশ্চয়। মোৰো ভাল। আজি ৰাতিপুৱা ইয়াৰ ল'ৰাক খোৱাই বোৱাই লৈ স্কুল পঠিয়াব লৈছোঁ। আজি আমাৰ ঘৰলৈ আকৌ আলহী আহিব। ৰাতিপুৱাতে ফোন কৰিলে বোলে ভাত খোৱাকৈ আহিব। কোন আহিব আপোনালোকক কৈছোঁ, ৰ'ব, ইয়াৰ গেটখন খুলি পঠিয়াই দিলোঁ। আমাৰ আকৌ সৰুটো যায় বোলে দাদাইকৰ লগত স্কুললৈ, দেখিছে, হাতত ধৰি ৰাখি থৈছোঁ। আমাৰ মানুহজনৰ লগৰ কেইজনমান আহিব ভাত খোৱাকৈ, তাকে আগবেলাতে মানে 10-11 বজাত পামহি বুলি কৈছে, গতিকে ভাতৰ যোগাৰ কৰোঁগৈ, ল'ৰাক পঠিয়াই লৈছোঁ যিহেতু ভাত খোৱাকৈ আহিব। ব'লক তেন্তে এতিয়া যাওঁ কামকেইটা কৰি লৈ আলহীৰ কাৰণে। কি কিনো বনাওঁ আপোনালোককো দেখাম, চাব সম্পূৰ্ণ দেখুৱাব নোৱাৰিলোঁ, অকণমান অকণমান হ'লেও আপোনালোকক দেখাম, যিহেতু মোৰ নিজৰো কাম থাকিব। আলহী আহিব যেতিয়া, এদিনো অহা নাই, প্ৰথম আহিব তেওঁ লগৰ, গতিকে এসাঁজ ভালকৈতো খোৱাবই লাগিব, আৰু কিনো বনালোঁ আপোনালোকক দেখাওঁগৈ ব'লক। এয়া দেখিছে মই মাছ ফ্ৰাই কৰি থৈছোঁ, আৰু লগতে এয়া কৰি থৈছোঁ মিছা মাছ, পিঁয়াজ দি ড্ৰাই ফ্ৰাই কৰিছোঁ, আৰু মই বনাইছোঁ গাহৰি মাংস, এয়া গাহৰি মাংস বনাইছোঁ, হোৱাগৈ নাই বাৰু, হ'ব আৰু। তাৰপাছত মই বনাই থৈছিলোঁ দালি লগতে ঔটেঙা দি, দেখাইছোঁ ৰ'ব, এয়া চাওক, দালি আৰু ঔটেঙা দি বনোৱা, মই বনাই থাকি থৈছোঁ, ভাতটো বনোৱা নাই বাৰু, বনাম আৰু। এয়া তেওঁলোক আহি পালেহি, যিহেতু চাহ খালে, চাহ খাই কথা বতৰা পাতিলে, তাৰপৰা এতিয়া ভাত দিম, ভাত দিবৰ কাৰণে বহিব খুজিছোঁ। ল'ৰাজনো আহিবলৈ আছে, আৰু এজন আছে, মোৰ ল'ৰাটোৰ লগতে খেলিছে, কথা পাতিছে, ধেমালি কৰিছে, তেওঁলোকো লাগি আছে। এয়া মই ভাত যোগাৰ কৰিলোঁ, এয়া দালি মাটি পাৰি লৈছোঁ, তাৰপৰা এয়া কাঁহীকেইখনত ভাত সজাই লৈছোঁ তেওঁলোকক দিবৰ কাৰণে। কেনেকুৱা লাগিছে বাৰু? বনাই থাকোঁতে ভালকৈ ভিডিঅ' কৰিব নোৱাৰিলোঁ যে, সেইকাৰণে সজাওঁতে আপোনালোকক অকণমান দেখালোঁ ভিডিঅ' কৰি। মই বাৰু সজাব জানিছোঁ নাই বাৰু, কমেণ্ট কৰিবচোন কেনেকুৱা পালে। অঁ এয়াই আৰু, অঁ দিছোঁ, এনেকৈ সজাই মেলি আৰু তেওঁলোকক এতিয়া ভাত দিম। এয়া ভাত দিবলৈ ক'লেই নহয় মানুহজনে, ভাতো দিওঁগৈ আপোনালোককো অকণমান দেখুৱাওঁ, ভাত দিয়া ব'লক চাব। যেতিয়া ঘৰলৈ লগৰ আহে এনেকৈ এসাঁজ খোৱাবলৈ পাওঁ, মনটো ভাল লাগে, আৰু আজি মানুহজনৰ লগৰ কেইজন আহিলে আৰু ভালো লাগিলে, অহাৰ কাৰণে লগ পালোঁ প্ৰথমবাৰলৈ। আগতে আমাৰো লগৰ ছোৱালী যেতিয়া ঘৰলৈ স্কুল বন্ধ থাকে, দেওবাৰ দিনা আহে, এনেকৈ আমি মিলি এসাঁজ খাওঁ, হাঁহি ফূৰ্তি কৰি, ভাল লাগে। আজিও তেনেকৈ অহা দেখি মোৰো সেই কলেজীয়া দিনবোৰলৈ মনত পৰি গ'ল। আমিও আগতে এনেকৈ লগৰবোৰ লগ হৈ এঘৰত গৈ পিনি ধুনীয়াকৈ খাই বৈ ফূৰ্তি ফাৰ্তা কৰি ঘৰলৈ আহোঁ।
মানুহজন লগৰ কেজন আজি আমাৰ ঘৰলৈ অহা কাৰণে সঁচাই আমাৰো আজি মনটো বিৰাট ভাল লাগিলে কাৰণ এদিন মাতিম বুলি ভাবিছিলোঁ আৰু আজি তেওঁলোকে নিজে আহোঁ বুলি ক'লে আমি ভালেই পালোঁ আৰু লগ পাই সঁচাই বহুত ভাল লাগিলে তেওঁলোকৰ লগৰ কেইজনক আচলতে মানুহজনৰ লগৰ কেইজনৰ লগত এসাঁজ খোৱা ভিডিঅ'টো এইকাৰণেই মই বনালোঁ বা ৰাখিলোঁ ভিডিঅ' কৰি যাতে এই স্মৃতিটো গোটেই জীৱনবোৰ তেওঁলোকে মনত থাকক আৰু কেতিয়াবা আমাৰ মানুহজনো বুঢ়া হ'লে যাতে লগৰ কেইজনক মনত পেলায় আৰু সেইটো কাৰণে মই স্মৃতি হিচাপে ৰাখি থ'লোঁ মানে ভিডিঅ' কৰি সেইটো কাৰণে আপোনালোকৰ মাজতো আগবঢ়াই দিলোঁ মানুহজনৰ মোবাইলতো দুখনমান ফটো তুলি থ'লোঁ তেওঁলোকৰ ওচৰৰ পৰা সেই দেখাই দিছোঁ তেওঁলোকে ভাত খোৱা অকণমান ভিডিঅ' দেই তেওঁলোকে খাই আছে এতিয়া খাই বৈ আজৰি হৈ এয়া তেওঁলোকক যাবলৈ ল'লে বিদায় দিলোঁ তেওঁলোক যাবৰ সময় হ'ল যিহেতু কেলৈ আমনি পাম বাৰু ভালে পাইছোঁ আকৌ লগৰ আহিছে খুব চাইছে সি বিয়াত ফূৰ্তিটা আমাৰ টিকলাটো আজি বহুত পইচা পালে দেই লগৰ কেইজনে গোটেইকেইজনে পইচা দি থৈ গৈছিলে যোন খুৰাক সুমনা দি দিয়া তুমি জানা নহয় দি দিয়া আকৌ সুমনা দি দিয়া খুৰাক সুমনা দি দিয়া এই লৈছেহে আকৌ আহিব কেতিয়াবা এয়া খোৱাই বৈ আলহী পঠিয়াই লৈ নিজেও খাই বৈ আজৰি হৈ ধুই পখাল দি বিচনাত অকণমান শুওঁ বুলি আহিলোঁ এয়া শুবলৈ নিজেও নুশুৱে আমাকো শুবলৈ নিদিয়ে এতিয়া বহি থাকা তাৰ লগতে খেলি খেলি তেওঁলোক অহাৰ আজি যি ভিডিঅ'টো দেখালোঁ আৰু ভিডিঅ' নবনাওঁ ইয়াতে মই মোৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ তেওঁলোকক দেখাম বুলিতো ভিডিঅ' কৰিছিলোঁ তাৰপৰা পিছত এটা অন্য ভিডিঅ'ত লগ পাম ভিডিঅ'টো চাই যদি ভাল লাগিলে লাইক এটা কৰি দিব কমেণ্ট এটা কৰি দিব আগলৈ চাই থাকিবলৈ যদি বিচাৰে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহিছোঁ Bye bye.